Hello guys, welcome back to my YouTube channel. Aji hoise kati bihu. Ya amar ga dhui meli ahilu. Etia aru gohai ghor jam. Eya moi gohai ghor tu sabsikun kori musi loisu. Tar pasote aru saki gos dim. Lorai ko khoi uthi ahi gohai ghor musi thokari hi video koi dile. এয়া লড়াই হৈ উঠি ফ্রেশ হৈ পেলাই আহিলে তাক খাবলৈ দি লৈছোঁ সি পিঠাকে খাব বুলি ক'লে তাকে দিছোঁ টেষ্টি নে নাইচ আমি আকৌ বিহুদিনা কোমল চাউল বুটমাহ এনেদৰেহে জলপান খাওঁ খাই ভাল লাগে ন বিহু বুলি মা ঘৰ এতিয়াহে আহিছোঁ দিনটো মাথা মামাক কোৱা মই আহি গ'লোঁ এয়া বিহু বুলি মাৰ ঘৰলৈ আহিছোঁ পালোহি ল'ৰা গবলা ভিতৰ পালেগে মই সোমাইছোহি আৰু দেখিছে ৰূপটো কি হৈ আহিছোঁ দিনটো ভাগৰ বিহু বুলি মানুহ অহা যোৱা আলহী যিহে আৰু সি আহিয়ে মহাকৰ লগত ভিডিঅ' চোৱাতহে লাগিলে দেই অকণো শান্তি নাই আৰু এয়া মাহীয়েকে লৰালে এইবোৰ স্পেচিয়েল কি বনাই থৈছিলে এইবোৰ মই চিনিয়ে নাপাব খাই ভাল লাগিছে নি চানা মই নাখাওঁ দেই খিয়ে খ খিয়ে খ খিয়ে মই নাখাওঁ খাবা আমাক দুভাগ গোটাইছা তাৰমানে এয়া লোকেল মুৰ্গী আমাৰ যি ঘৰৰ মুৰ্গী কাটি থৈছে আৰু এয়া হাঁহ মাংস পাতি হাঁহৰ মাংস খাম ফ্ৰাই খাম এয়া আমি চবেই একেলগে লগ হ'লে ডাইনিঙত চাহ খোৱা নহয় আমি ৰুমত দিয়া নেকি চবেই একেলগে বহি খাওঁ না এয়া হাঁহৰ ড্ৰাই ফ্ৰাই এতিয়া আমি খাইছোঁ পাতি হাঁহৰ ফ্ৰাই কেলে তুমি ঘৰত দেখোন ভাত নিজে খোৱা ইয়াত আহি গ'লে ভাত খাব নোৱাৰা নি আইতা মানুহে খুৱাই দিলে হয় যে কেলে ঘৰত নিজে ভাত খাই আমাৰ মায়ে ইয়াক বেছি হেৰি কৰে ঘৰত আকৌ নিজে খাই ইয়াত আহি আইতা মানুহে খোৱালেহে হয় মই বনাইছো দেই কেনেকুৱা লাগিছে ক'বা আকৌ এতিয়া আমি খাবলৈ লৈছো বাকী চবেই খালেই মায়ে মায়ে শেষত খাইছো আৰু মোৰ জীৱনৰ বিশেষ ব্যক্তিজনক মই আপোনালোকৰ লগত এনেকৈহে শ্বেয়াৰ কৰিবলৈ পাইছোঁ দেখিছে মোৰ কিমান দুৰ্ভাগ্য সদায় বিহুত ঘৰলৈ আহিলে আহিম বুলি জানিলেই বান্দাত বহি ৰখি থাকে মই আৰু ল'ৰা কেতিয়া আহিম ভাত একো নাখায় আমি অহালৈহে খাবলৈ ৰৈ থাকে এতিয়া মই আহি আছোঁ অথচ মোৰ পাপা ঘৰত নাই পাপাই আমাক এৰি থৈ যোৱা 5 বছৰ হ'ল বহুত মিছ কৰোঁ পাপা তোমাক মোৰ কাতি বিহু দিনটো এনেকৈ পাৰ হ'ল আশা কৰোঁ ব্লগটো চাই ভাল পালে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব